নমস্কার টাইমিতলৈ স্বাগতম রাজধানী দিল্লীত ভয়ংকৰ বোমা বিস্ফোরণ ইজৰাইলৰ দূতাবাসৰ সন্মুখত এই বোমা প্ৰকৃততে কোনে নিক্ষেপ কৰিছিলে এখন বিশেষ পত্ৰ ইজৰাইলৰ বিৰোধিতাৰে এখন বিশেষ পত্ৰ উদ্ধাৰ হৈছে ইজৰাইলৰ বিৰোধিতা কৰি লিখা আৰু তাৰ পাছতে CCTVত বন্দী হৈছে বিশেষ দৃশ্য যি দৃশ্যত দেখিবলৈ পোৱা গৈছে দুজনকৈ ব্যক্তি এই দুজনক এতিয়া আৰক্ষীয়ে দিল্লী আৰক্ষীয়ে বিচাৰি ইতিমধ্যে আৰম্ভ কৰিছে অভিযান ইজৰাইলৰ দূতাবাসৰ সন্মুখত কোনে নিক্ষেপ কৰিলে বোমা দিল্লীৰ ইজৰাইলৰ দূতাবাসৰ সমীপতে বিস্ফোৰণ ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ৰাজধানী দিল্লীত এই বোমা বিস্ফোৰণৰ ঘটনা কোনে সংঘটিত কৰিছে তাক লৈ এতিয়া চাঞ্চল্য বিস্ফোৰণৰ পিছতে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে CCTVত আৱদ্ধ হৈছে দুজনকৈ সন্দেহজনক ব্যক্তি ইজৰাইলৰ দূতাবাসৰ সন্মুখৰ CCTVত আৱদ্ধ হৈছে এই সন্দেহজনক ব্যক্তি দুয়োজন ব্যক্তিৰ বিৰুদ্ধে দিল্লী আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীয়ে এতিয়া আৰম্ভ কৰিছে তদন্ত বিস্ফোৰণৰ সমীপত উদ্ধাৰ হৈছে এখন পত্ৰ আৰু এই পত্ৰখনে এতিয়া সমগ্ৰ বিশ্ব জোকাৰি যাব কিয়নো পত্ৰৰ লগতে উদ্ধাৰ হৈছে এখন পতাকা মধ্যপ্ৰাচ্যৰ যুদ্ধৰ প্ৰভাৱ শেহতীয়াকৈ ভাৰতত পৰা পৰিলক্ষিত হৈছে ইজৰাইলৰ বিৰুদ্ধে ক্ষোভ ব্যক্ত কৰি পত্ৰ উদ্ধাৰ হৈছে ৰাজধানী দিল্লীত ইজৰাইলৰ দূতাবাসৰ সমীপত সমীপত থকা সকলো CCTVৰ ফুটেজ পৰীক্ষা কৰিছে ইতিমধ্যে দিল্লী আৰক্ষীয়ে কেনেকৈ ইজৰাইলী দূতাবাসৰ সমীপত বিস্ফোৰণ হ'ল সেয়া তদন্ত আৰম্ভ কৰিছে দুই সন্দেহজনক ব্যক্তিক বিচাৰি ইতিমধ্যে আৰম্ভ কৰিছে অভিযান ইজৰাইলী দূতাবাসক লৈ পত্ৰত উল্লেখ কৰা হৈছে বহু কথা বহু বিস্ফোৰক কথা উল্লেখ কৰা আছে ইজৰাইলৰ বিৰুদ্ধে ভাবুকি থকা পত্ৰ উদ্ধাৰৰ পিছতে এতিয়া কটকটীয়া নিৰাপত্তাৰ ৰাজধানী দিল্লীত শীঘ্ৰে অভিযুক্ত গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য কৰিছে দিল্লী আৰক্ষীৰ তৰফৰ পৰা কালিৰ দিনটোত কালি নিশাৰ ভাগলৈ সংঘটিত হৈছিল এক ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা দিল্লীৰ ৰাজধানী দিল্লীৰ যি ইজৰাইলৰ দূতাবাস থাকে ইজৰাইলৰ দূতাবাসৰ যি সন্মুখত প্ৰৱেশদ্বাৰৰ সন্মুখত এই ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু এই বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা দেখিবলৈ পোৱা গৈছে ভাৰতীয় সেনাৰ পৰা আৰম্ভ কৰি আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা এতিয়া আছে দিল্লী আৰক্ষীৰ দিল্লীৰ সেই প্ৰান্তত যি স্থানত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু এই বোমা বিস্ফোৰণৰ ঘটনা য'ত সংঘটিত হৈছিল সেই বোমা বিস্ফোৰণৰ ঘটনাস্থলীতে এখন বিশেষ পত্ৰ উদ্ধাৰ হৈছে আৰু পত্ৰখনত লিখা আছে কেইবাটাও বিস্ফোৰক কথা যিকেইটা ইজৰাইলৰ বিৰোধিতাৰে লিখা আছে এই পত্ৰখনত ইজৰাইলৰ বিৰোধিতাৰে কেইবাটাও ভয়ংকৰ কথা লিখা আছে যিসমূহ কথাক লৈ এতিয়া এই যে ইজৰাইল বিৰোধী মন্তব্য কৰা লোকসকলে এনেধৰণৰ কাণ্ড সংঘটিত কৰিছে সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে দিল্লী আৰক্ষী আৰু দিল্লী আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰু প্ৰাথমিক তদন্তত পোহৰলৈ আহিছে দুই সন্দেহজনক ব্যক্তি দুই সন্দেহজনক ব্যক্তিৰ ইতিমধ্যে আৱদ্ধ হৈছে CCTV কেমেৰাত ইজৰাইলৰ দূতাবাস য'ত থাকে সেই স্থানৰ CCTV কেমেৰা ইতিমধ্যে নিৰীক্ষণ কৰিছে দিল্লী আৰক্ষীয়ে আৰু অন্যান্য সেই স্থানৰ সমীপৰ যিসমূহ CCTV কেমেৰা আছে সেই CCTV কেমেৰাসমূহতো ইতিমধ্যে নিৰীক্ষণ কৰি থকা হৈছে সেই দুই সন্দেহজনক ব্যক্তি কোন দিশৰ পৰা আহিছিল আৰু কোন দিশলৈ গৈছে বা তেওঁলোকক নেতৃত্ব বহন কৰা অন্য কোনো লোক আছে নেকি বা মধ্যস্থতাকাৰী আছে নেকি কোনোবা তাক লৈও ইতিমধ্যে সমগ্ৰ বিষয়টো আচলতে তদন্তৰ আৱৰ্তত আছে বৰ্তমান তদন্ত চলাই আছে আৰু কালি নিশাৰ ভাগৰ পৰাই সেই স্থানত ধাৰাবাহিক অভিযান আৰম্ভ কৰিছে আৰু যি স্থানত ঘটনা সংঘটিত হৈছিলে সেই স্থান সম্পূৰ্ণৰূপে ঘেৰি থোৱা হৈছে কেৱল প্ৰশাসনৰ লোকৰ বাহিৰে আৰক্ষীৰ লোকৰ বাহিৰে কোনো লোককে সেই স্থানলৈ যাবলৈ দিয়া হোৱা নাই আৰু দূৰৰ পৰাই যিসকল যি সংবাদ সেৱকসকলে বাতৰি সংগ্ৰহ কৰিছে বিষয় সন্দৰ্ভত কিন্তু একেবাৰে কাষলৈকে কাকোৱে যাবলৈ দিয়া হোৱা নাই যাতে অভিযান বা তদন্তকালত যাতে কোনো ধৰণৰ বিজুতি নঘটে তাৰ বাবে সম্পূৰ্ণ নিৰাপত্তা বেষ্টনীৰ মাজত আৰম্ভ কৰিছে এই তদন্ত কিন্তু ক'ব লাগিব যিহেতু মধ্যপ্ৰাচ্যত এখন দীঘলীয়া যুঁজ চলি আছে হামাছ আৰু ইজৰাইলৰ মাজত পেলেষ্টাইনৰ যি বিদ্ৰোহী সংগঠন হামাছ সেই হামাছক সমৰ্থন কৰিছে দেশৰ বহু আৰু বিশ্বৰ বহু ইছলামিক ৰাষ্ট্ৰই আৰু সেই ইছলামিক ৰাষ্ট্ৰসমূহৰ সমান্তৰালভাৱে ভাৰততো অধিকাংশ ইছলাম ধৰ্মাৱলম্বী লোকে বা ইছলামিক সংগঠনসমূহে সমৰ্থন কৰিছে হামাছক কিয়নো ইজৰাইলে যি নৰসংহাৰ চলাইছে পেলেষ্টাইনে
পেলেস্টাইনৰ সেই গাজাৰ প্ৰান্তত আৰু তাক লৈ আচলতে দুখাৰোপ কৰা হৈছে ইজৰাইলক বহুতে ইজৰাইলক দুখাৰোপ কৰিছে পেলেস্টাইনৰ সাধাৰণ নিৰীহ নাগৰিকৰ মৃত্যু হোৱাক লৈ আৰু তাৰ বাবে সমগ্ৰ বিশ্বত আজি তিনি মাহ ধৰি চৰ্চা অব্যাহত আছে প্ৰায় তিনি মাহ ধৰি ইজৰাইলক ইজৰাইলৰ বিৰুদ্ধে বিভিন্নজনে বিভিন্ন মন্তব্য কৰি আহিছে আৰু বিভিন্ন প্ৰান্তত থকা যিসকল ইজৰাইলৰ দূতাবাস আছিল সকলো দূতাবাসকে এক প্ৰকাৰ কঠোৰ সকীয়তি প্ৰদান কৰি দিয়া হৈছিল যাতে তেওঁলোকে নিজৰ দেশলৈ ঘূৰি যায় ইজৰাইললৈ যাতে ঘূৰি যায় আৰু তেনে ক্ষেত্ৰত ইৰাণ ইৰাক চিৰিয়া আদিৰ সকলো দূতাবাস ইজৰাইলৰ দূতাবাস সেই স্থান এৰি নিজৰ গৃহভূমিলৈ ঘূৰি যাবলৈ বাধ্য হৈছিল এনে পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু ইজৰাইলৰ দূতাবাস যিহেতু আমাৰ ভাৰততো আছে দিল্লীৰ যি ইজৰাইলৰ দূতাবাস সেই দূতাবাসক লৈ এতিয়া এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ইজৰাইলৰ দূতাবাসক বিভিন্ন প্ৰান্তত এক প্ৰকাৰ সাধাৰণ লোকে ঘেৰি ধৰি এক প্ৰতিবাদ সাব্যস্তও কৰা পৰিলক্ষিত হৈছিল বিগত সময়বোৰত কিন্তু ভাৰতত আচলতে এনে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা কোনো ধৰণৰ আশংকা কৰা হোৱা নাছিল বা অনাকাংক্ষিতভাৱে এই ঘটনা সংঘটিত হৈছে কিয়নো ইজৰাইলৰ দূতাবাসৰ সন্মুখত এতিয়া দিল্লীত এই বোমা বিস্ফোৰণৰ ঘটনা হৈছে এই ইজৰাইলৰ দূতাবাসৰ যি প্ৰৱেশ দুৱাৰত যি স্থানত ইতিমধ্যে দূতাবাস থাকে সেই স্থানৰ প্ৰৱেশ দুৱাৰত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে আৰু এই বোমা বিস্ফোৰণ য'ত ঘটনা সংঘটিত হৈছে সেই স্থানতে এখন বিশেষ পত্ৰ উদ্ধাৰ হৈছে আৰু এই পত্ৰখনে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ দেশ জোকাৰি গৈছে এই পত্ৰখনে কিয়নো ইজৰাইলৰ বিৰোধিতাৰে এই পত্ৰখনত বহু কথা লিখা আছে আৰু ইতিমধ্যে এই পত্ৰখন উদ্ধাৰৰ পাছতে অধিক তৎপৰ অধিক সষ্টম হৈ পৰিছে দিল্লী আৰক্ষী ভাৰতীয় সেনাৰ পৰা আৰম্ভ কৰি বহু বিশেষজ্ঞ বিশেষ সংস্থা আছে আৰু তদন্তকাৰী সংস্থাসমূহে ইতিমধ্যে দ্ৰুত গতিত চলাইছে তদন্ত আৰু অভিযুক্ত শীঘ্ৰে পৰায়ত্ত কৰিবলৈ সক্ষম হ'ব বুলি দিল্লী আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত তেওঁলোকৰ মন্তব্য প্ৰকাশ কৰিছে কিন্তু ক'ব লাগিব যে এই দুই ব্যক্তিয়ে কেৱল সাহস কৰিছে নে অন্য কোনো এক বৃহৎ সংগঠন জাগ্ৰত হৈছে ভাৰততো যি এনেধৰণৰ ভয়ংকৰ কাণ্ড সংঘটিত কৰিবলৈ আচলতে মৰসাহ কৰিছে